গুড মর্নিং আইরিয়া, গুড মর্নিং। মর্নিং অকণকে মোৰ পেজৰ চেনেলটোলৈ স্বাগতম। ৰুমটো ঠিক ঠাক কৰি ললোঁ, এতিয়া আইৰিয়া কাপোৰকেইটা উলিয়াই লওঁ, আইৰিয়াক গা ধুৱাই আমি প্ৰথমতে জলপানটো কৰি লওঁ। ব্ৰেকফাষ্ট কৰি লৈ আইৰিয়াক গা ধুৱাই আমি এফালে যাম, ক'লৈ যাম দেখাই আছোঁ। আজি আমাৰ ব্ৰেকফাষ্টত আছে পানী পিঠা, এইফালে বন্ধাকবি ভাজি। লোৱা, আহিয়ে মোবাইলটো টিপিবই লাগিব নহয়। ঠিকে আছে, আমি নিজৰ নিজৰ দায়িত্ব হয় নে নহয়? ছোৱালী গা চা ধুই ৰেডি হয় নাই? চাওঁ মুখখন চাওঁ, ৰেডি হৈ গ'ল দেই। সৃষ্টিকৰ্তাজনে পৃথিৱীত মানুহৰ বাদে জীৱ জন্তু সৃষ্টি কৰিছে হয় নহয়? তেনেহ'লে আমি কেইদিনমানৰ কাৰণে আলহী হিচাপে আহি আমি তেনেহ'লে আমি সেই জীৱ জন্তুৰ ওপৰত কিয় অত্যাচাৰ চলাওঁ? মানুহ কিছুমান আছে এনেকুৱা পৃথিৱীত মানে তেওঁলোকে জীয়াই থাকিব লাগে, জীৱ জন্তুৰ যেন কোনো পৃথিৱীৰ স্থান দিবই নালাগে তেনেকৈ বুলি ভাবে। এই এনেকৈ ইমান সৰু মন এটালৈ পৃথিৱীলৈ কেনেকৈ আহে বাৰু? ভগৱানে সৃষ্টিকৰ্তা, ভগৱানে কেনেকৈ তেওঁলোকক ইমান ঠেক মগজ এটা দিয়ে মই ভাবি নাপাওঁ। আমাৰ যেনেকৈ জীয়াই থকা অধিকাৰ আছে, জীৱ জন্তুৰো জীয়াই থকা অধিকাৰ আছে। কিছুমান মানুহ আছে এই নিৰীহ প্ৰাণীবোৰৰ ওপৰত ইমান অত্যাচাৰ চলাই, চাবচোন পটককৈ ক'ৰবাত মাৰি পেলাই থ'লে, মানে এটাই ভাবে মানুহ মাৰিলেহে পুলিচে ধৰে, জীৱ জন্তু মাৰিলে একো আইন নাই বুলি। কিন্তু এটা কথা জানেনে, ঠিক আছে আইন ক'তোৱে নাই, কিন্তু ভগৱান আছে। ভগৱানে তাৰ মানে ফল নিশ্চয় দিব। ভগৱানলৈ যদি ভয় কৰে তেনেহ'লে এই নিৰীহ প্ৰাণীবোৰৰ ওপৰত মানে অত্যাচাৰ নকৰিব। সকলোৰে অধিকাৰ আছে, তাহাঁতকো মুকলি মনে জীয়াই থাকিবলৈ দিয়ক। আপুনি সহায় কৰিব নোৱাৰে নালাগে, কিন্তু অত্যাচাৰ নকৰিব। আমি ইয়ালৈ কিয় আহিছোঁ জানেনে? আজি আমাৰ বিৰিৰ 23তম মৃত্যুবাৰ্ষিক। বিৰি বুলি কোৱাৰ লগে লগে নামটো শুনি অলপ গম পাইছে চাগে, কি হ'ব, মানুহ নে জীৱ জন্তু হ'ব, পাৰিবনে? এইফালে পথাৰ, ৰোৱনীয়ে ৰুবি আছে। এইডোখৰ বিৰিক এইডোখৰতে মানে পুতিছিলে এইজোপা গছজোপা নহয়। ইয়াত ভেটি এটা বনাব লাগিব বিৰিবা এইফালে দেই মা। বিৰি আৰু ইন্দ্ৰ মালি ন নামটো। আৰিয়া বা হাতীৰ ভিডিঅ' উলিয়ালে কব দেখা দেখা বা ফুলকেনে অকমান চাইড কৰি দেখা, চাকি গছ নাথাকো ডাঙৰ হৈ আছে, ভালে জ্বলিব। নালাগে, মই চিঙিছো দে, একদম নালাগে, প্লেটখন থাকক। মানুহ একদম সেইফালৰ পৰা মানুহ ভৰি গৈছিলে গোটেই, তাৰপিছত মানে তাই ইফালেহে পৰি আছিলে, তাই জীপখন এনেকে নমাই জ্বলাই দিয়া, জমা কৃষ্ণ কৰি দিয়া, কৃষ্ণ কৰি দিয়া, কৃষ্ণ মা কৃষ্ণ কৰি দিয়া, ভগৱান নুচুবা দেই, ভাল কৰি লগাই দিবা। পালোহি বিৰিক তাতে পুতিব লগা কিয় হ'ল জানেনে? বিৰিক মানে বিষ খুৱাই দিছিলে, তাইক মানে ঘৰলৈ আনিবলৈ নোৱাৰিলে, মানে তাতেই ডক্টৰৰ মাটি পোষ্টমৰ্টম কৰিব লগা হ'ল। আৰু সেই মাটিডোখৰ মালিকজনেই মানে
তাতেই পুতিবলৈ ক'লে। আৰু সেই মানুহজনেও মানে খুব হাতী ভাল পায়, তেওঁৰো ঢুকালে এতিয়া সেই তাতে দেখিলে নহয়, তেওঁৰ ভেটিটো তাতে আছে। বিৰি বুলি কোৱাৰ লগে লগেতো আপোনাৰ এতিয়া চাবলৈ মন যাব, বিৰিনো কোনজনী আছিলে, দেখাম ৰ'ব। হাতীয়ে বোলে মই খুলি দিম নহয়, মই খুলি দিম মা, আহা। তিনিজনী হাতী আছিলে, এতিয়া মানে তাই যদি বিৰি নোখোৱা হ'লে এতিয়াও জীয়াই থাকিলেহেঁতেন, কিন্তু যাৰ মৰণ যেনেকৈ আছে, যিমানে যি নহওক ন, বেয়া লাগে ন, এনেকৈনো বাৰু মানুহে ইমান ডাঙৰ প্ৰাণী এটাক বিষুৱাই দিব পাৰেনে? মানুহে মানুহৰ লগত শত্ৰু কৰিছে, মানুহক কিবা বেয়া কৰক, জীৱ জন্তু এটাক কিয় কৰিব লাগে ন? বিৰিক দেখুৱাবলৈ হ'লে এতিয়া এলবাম দুটো উলিয়াবই লাগিব, সেই উলিয়াই আনিছোঁ আৰু আপোনালোকক দেখাওঁ বোলো বিৰি কোনজনী দেখাই আছোঁ ৰ'ব। পুৰণা দিনবোৰলৈ যাব লাগিব, পুৰণা দিনবোৰতো মই নাজানো, সেইকাৰণে মানুহজনে দেখাই দিছে আৰু। এইজনী বিৰি, এয়া মা, এয়া টিনা বা, এয়া কাকু বা, দেখিছেনে? এইটো আগতে আমাৰ ঘৰটো এনেকুৱা আছিলে মানে, আৰু এয়া হৈছে শহুৰ দেউতা। এইজনী বিৰি, এয়া হৈছে মিষ্টাৰ নিয়োগ, এয়া হৈছে টিনাবা, এইটো হৈছে আমি এতিয়া থকা গলিটো হা, সমন্বয় পথটো এনেকুৱা আছিলে, দেখিছে? এইজনী বিৰি আছিলেও এতিয়াও জীয়াই থাকিলেহেঁতেন, বিষুৱাই মাৰি পেলালে। পাইছোঁ যদি বস্তু এটা দেখাই দিওঁ, এয়াই হৈছে মিষ্টাৰ নিয়োগ, অকণমান দেখিবলৈ আৰিয়া নিচিনা ন, এয়া হৈছে মাহী, ডাঙৰ মাহী, মহা, টিনাবা, কাকু বা, এয়া টিনাবা, এয়া নেওগ, এয়া মা, এয়া আমাৰ যে এতিয়া ড্ৰয়িং ৰুমটো আছে, এইটো আগতে গেৰেজ আছিলে, এয়া নেওগ, এয়া টিনাবা, এয়া কাকুবা, অ' আইতাক চাইছে, অ' আইতাকক চাইছে, বিৰিক পোৱালিতে আনিছিলে নে ঘৰলে? তাৰপিছত বিৰি মৰোতে তুমি কোন ক্লাছত আছিলা? কান্দিছা নে পুৰা? দেউতাও কান্দিছে? তাত গোটেই মানুহ গোট খাই গৈছিলে ন? তাত কেলে পুতিব লগা হ'ল বিৰি? কেনেকে থাকিবা? বি খুৱাই দিলে ন? কোনে খোৱালে? আৰু তাৰপিছত হেৰি কি বিৰিলে দেউতাই সেই তোমালোকৰ সেইখনত জীপখনত কি লৈ আনে আগতে? গোমধান লৈ যায়, গোমধান আৰু গোমধান নহয় আৰু গোমধান নিলে গোমধান গৰুকে খুৱায়, বুট বুট লৈ যায়, বুটৰ বস্তা। বিৰি ক'ত থাকে আগতে? বিহগুৰিত, বিহগুৰিত নহয় যেতিয়া 96-94ৰ পৰা যেতিয়া কাঠৰ কাম কৰিছিলে তেতিয়া জংঘলত থাকে, পুথিল একদম ওপৰত পাহাৰত। আৰু তাইলৈ জীপত একো নানিলে কি খং উঠে ন? জীপখন পুৰা এনেকে এনেকে লৰাই দিয়ে পৰা, তেতিয়া দেউতাই ব্ৰেড খুৱাই আকৌ কল কল নাপায় সদায় যাওঁ, কুঁহিয়াৰ লৈ আনে ন? তাৰপিছত দেউতা অহাৰ লগে লগে জীপখনৰ মাত শুনাৰ লগে লগে পুৰা আহি যায় একদম জংঘলৰ পৰা ওলাই, আহিব দেহি পুৰা যিমান ভিতৰত পানী নাথাকিলেও আহিব। উফৰা, দেউতাই বৰ মৰমত ৰাখিছিলে ন? বাকী দুটা কি মাইকী আছিলে নি? এটা কথা, হাতী বোলে তলেদি পাৰ হলে বেমাৰ নহয়, আমি কিমান পাৰ হ'ব তুমি হাতী পিঠিত উঠি ঘূৰা নে? ঘূৰিয়ে থাকে চাগে ন? বস্তা পাৰি দিয়াটো কাণৰ ইয়াত খুচিব লাগে ন, খুচিলে আগলৈ যায় ন।
এয়াই বিড়ির কাহিনী। মা বিয়া হতে বোলে হাতি তিনজনীয়ে নে সাতজনীয়ে মাক বোলে কোপা আগবাই আনিছিলে, মিশন চাৰিআলি পৰা মাক আগবঢ়াই আনিছিলে, আদৰি লৈ গৈছিলে। মানে কেনেকুৱা লাগিব ন, বা মানিছে কিন্তু দেই। আমাৰ আমাৰো কিন্তু গোলাঘাটত, আমাৰ দেউতাৰ অৰিজিনেল ঘৰ গোলাঘাটেই হয়। আমাৰ দেউতাহঁতৰ কিন্তু ফেমিলিটো মানে বিয়া চিয়া পাতিলে হাতীতে, হাতী থাকিবই, মানে হাতী থাকেই আৰু। পৃথিৱীত চব বিশ্বাস কৰিব পাৰি, কিন্তু মানুহ জাতিটো কেতিয়াও বিশ্বাস কৰিব নোৱাৰি। মানুহবোৰ কেনেকুৱা জানে, সাপ হৈ ফুটে বেজ হৈ যায়, আৰু সন্মুখত এনেকুৱা ধুনীয়াকৈ থাকিব আৰু পিত পিছে এনেকুৱাই কৰি থাকিব নহয় শত্ৰু। মুখৰ আগত বন্ধু, পিত পিছে শত্ৰু। সেইকাৰণে কি জানে, মানুহতকৈ জীৱ জন্তুৱে বহুত ভাল। সেইকাৰণে মই মানুহ জাতিটোৰ প্ৰতি অকণোৱে বিশ্বাস নাই, অকণোৱে বিশ্বাস নাই। জানিলো পৃথিৱীত যেতিয়ালৈকে বেয়া মানুহ থাকিব তেতিয়ালৈকে ভাল মানুহৰতো নিষ্ঠাৰ নাই, নাই জীৱ জন্তুৰ নিষ্ঠাৰ নাই। আৰু এই বেয়া মানুহবোৰ থাকিবই লাগিব, নহ'লে পৃথিৱীখন নচলিব নহয়। এই বেয়া মানুহবোৰৰ পৰা ভাল মানুহো জীয়াই থাকিব নোৱাৰে, জীৱ জন্তুও জীয়াই থাকিব নোৱাৰে। আৰু এটা কথা কওঁ, এই বেয়া মানুহবোৰে মানুহকে হওক জীৱ জন্তুকে হওক বেয়া কৰি কিমান দিন সুখেৰে খাব, সুখেৰে কেতিয়াও খাব নোৱাৰে। ভগৱান আছে নহয়, বিচাৰ কৰিবই, আৰু বিচাৰ কৰিবই লাগে, এই জনমতে পাই যাব। মানুহে ভাবে কাৰোবাক কিবা এটা বেয়া কাম কৰিলোঁ, বেয়া কৰালোঁ, কোনে আছে, কোনো চাবলৈ নাই বুলি ভাবে, কিন্তু সেইটো কথা নহয়। ভগৱান যে আছে, সেই ভগৱানে প্ৰতি পদে পদে বিচাৰ লৈ থাকে, প্ৰতি পদে পদে বিচাৰ লৈ থাকে। সেইকাৰণে মই কাকো কাৰো অৱস্থাক লৈ হাঁহিব নাযাওঁ, ক'বলৈ নাযাওঁ। মই মুঠতে এটাই কথা, মোক কোনোবাই দুখ দিয়ে, মোক কোনোবাই কিবা কৰে, জীৱ জন্তু কিবা এটা কয়, মই তেতিয়াই কিন্তু এটা কথাই কওঁ, ভগৱান ইয়াৰ বিচাৰটো ল'ব। আৰু ঠিক তেনেকৈ ভগৱানে বিচাৰ লৈও, ভগৱানৰ ওপৰত বিশ্বাস কৰিব লাগে, মানুহৰ ওপৰত বিশ্বাস নহয়। মই সেইকাৰণে মানুহৰ ওপৰত কেতিয়াও বিশ্বাস নকৰোঁ। এয়াই দুনিয়া আজিকালি, আৰু মানুহে কয় মানুহক কিয় বিশ্বাস নকৰোঁ। মানুহ বিশ্বাসৰ যোগ্য হয় জানো, নহয়। ঠিক আছে দিয়ক, আৰিয়া ভাত খালে এতিয়া শুব আৰু। তেন্তে আজিলৈ ৰাখিছোঁ, সদায় কোৱাৰ দৰে কওঁ, ভগৱানে সকলোৱে মংগল কৰক, সকলো সদায় ভালে থাকক। গুড নাইট।